নমস্কাৰ বন্ধুসকল, আজি মোৰ অন্য এটা ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। অনলাইন ফ্লিপকাৰ্টত আমি শ্বপিং কৰিলে আমি অনলাইন পে'মেণ্ট কৰাৰ পিছত আমি সেই প্ৰডাক্টটো যদি আমাৰ ভাল নালাগে বা সেই প্ৰডাক্টটো যদি বেয়া হয় বা প্ৰডাক্টটো যদি দামটো কমি যায় বোলে আমি ভাবোঁ যদি আমাৰ লছ হৈছে বোলে আমি এইটো কেলৈ অৰ্ডাৰ দিলোঁ, যেতিয়া আমি সেই প্ৰডাক্টটো যদি কেঞ্চেল কৰি দিওঁ তেতিয়া আমাৰ সেই পইচাটো আমি ঘূৰাই পাম নে নাপাম বা পালোঁ কিমান সময়ত পাম বা কিমান দিনৰ মূৰত আমি সেই আমাৰ পইচাটো ঘূৰাই পাম, সেইটোৰ ওপৰতে মই এই ভিডিঅ'টো বনাইছোঁ। আপোনালোকে ভিডিঅ'টো একচেপ্ট নকৰি সম্পূৰ্ণকৈ চাই থাকক। লাইভ প্ৰুফ দেখাম ভিডিঅ'টো, লাইভ প্ৰুফত চাই থাকক ভিডিঅ'টো। মোৰ ইয়াত যিকেইটা মই অৰ্ডাৰ কৰি থৈছোঁ পাৰ্চেল দুটামান, সেইকেইটা মই এতিয়া কেঞ্চেল কৰি দেখাম আপোনালোকক। এতিয়া মই মাই অৰ্ডাৰত আহিছোঁ, আপোনালোকে মাই অৰ্ডাৰত যাব। অৰ্ডাৰটো এই পাৰ্চেলটো এইটো মই অৰ্ডাৰ দিছিলোঁ এতিয়া ভিডিঅ' বনাবৰ কাৰণে। এতিয়াতো মই অনলাইন পে'মেণ্ট কৰিছোঁ 130 গুগল পে' দিছোঁ। এতিয়াতো মই কেঞ্চেল কৰি দিম। লাইভ হৈ আছে এইটো, আপোনালোকে চাই থাকক। মই ইয়াত যিকোনো অপশ্যন দি দিব পাৰোঁ ৰিজন কেঞ্চেলেশ্যনৰ। মই ক্লিক কৰি গুড এয়া মই কেঞ্চেলেশ্যন কনফাৰ্ম নকৰিলে চেক ষ্টেটাছত চাবগৈ পাৰোঁ। মই এতিয়ালৈকে পইচাটো সোমোৱা নাই, সোমাব। কেঞ্চেল ষ্টেটাছত আহিলোঁ। ইয়ৰ ৰিকুৱেষ্ট কেঞ্চেলেশ্যন বিকজ ইউ হেভ পাৰ্চেজ দি প্ৰডাক্ট। মোক কেঞ্চেলটো দেখুৱাই দিছে, এতিয়ালৈকে পইচাটো সোমোৱা নাই। ৰিফাউণ্ড প্ৰচেছ দেখুৱাই আছে, প্ৰচেছিং হৈ আছে ৰিফাউণ্ড। এইটো দেখুৱাইছোঁ ৰিফাউণ্ড প্ৰচেছিং 130 উইল বি ৰিফাউণ্ড টু ইয়ৰ ইভেলিং বেংক একাউণ্ট টুমৰো। পইচাটো আপোনালোকে চিন্তা কৰিব নালাগে, পইচাটো আপোনালোকক ঘূৰাই দিব, ৰিফাউণ্ড দিব। ফ্লিপকাৰ্টে ঠগবাজি নকৰে। চ' আপোনালোকে বেছি টেনশ্যন নল'ব। যিকোনো প্ৰডাক্ট অনলাইন পে'মেণ্ট কৰাৰ পিছত সেই প্ৰডাক্টটো কেঞ্চেল কৰিলে ৰিফাউণ্ড হিচাপে আপোনালোকৰ পইচাটো ঘূৰাই দিয়ে। হয়, মোৰ অলৰেডি আহি গৈছে, ৰিফাউণ্ড কৰি দিলে। এইটো আপোনালোকে চাব পাৰে, ৰিফাউণ্ড কমপ্লিট দেখুৱাইছে। মোৰ বেংক একাউণ্টত পইচাটো 130 পইচাটো ক্ৰেডিট হৈ গ'ল। মই আপোনালোকক গুগল পে'ত দেখুৱাই দিওঁ, নহ'লে চাওক গুগল পে' দেখুৱাই দিছোঁ আপোনালোকক। ফ্লিপকাৰ্টত এইটো চাওক 130 ফ্লিপকাৰ্টে মোক ঘূৰাই দিছে। এইটো মই 130 পে' কৰিছিলোঁ আৰু এইটো মোক ৰিফাউণ্ড কৰি দিছে। চ' আজি ভিডিঅ'টো মই শেষ কৰিছোঁ। ধন্যবাদ। জয় অসম।